মই শ্ৰীমতী পদুমিতাইত ধেমাজি জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰী। পোনপ্ৰথমে মই মোৰ সাংবাদিক বন্ধুসকললৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, লগতে আজিৰ সভাত উপস্থিত হৈ পেলাই সহায় সহযোগ আগবঢ়োৱা ধেমাজি জিলা কংগ্ৰেছৰ সভাপতি ভাস্কৰ দৰা, লগতে ধেমাজি জিলা কংগ্ৰেছৰ সকলো বিষয়ববীয়া, লগতে মোৰ সহকৰ্মী সকলো মহিলা কৰ্মীসকলক আন্তৰিক চেনেহ যাচিছোঁ। আজি আপোনালোকক ইয়ালৈ মাতি অনা, নিমন্ত্ৰণ কৰি অনাৰ মোৰ উদ্দেশ্যটো হৈছে, ইতিমধ্যে আপোনালোকে গম পাইছে যে আমাৰ অসমত ধাৰাবাহিকভাৱে ধৰ্ষণ আৰু হত্যাৰ ঘটনা সংঘটিত হৈ আহিছে। এই হত্যা কৰা অপৰাধীসকলক আমাৰ সন্মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হিন্দু আৰু মুছলমানৰ মাজত বিভাগ কৰিব বিচাৰিছে। তাৰ প্ৰতিবাদতে আমি আজি আপোনালোকক সম্বোধন কৰিছোঁ, কিয়নো অপৰাধীৰ কোনো ধৰ্ম বা জাতি নাই। অপৰাধী ধৰ্ষণকাৰীয়ে অপৰাধী অপৰাধী, আমি হিন্দুৱেই হওক মুছলমানেই হওক, সকলো ধৰণৰ অপৰাধীক দৃষ্টান্তমূলকভাৱে ফাষ্ট ট্ৰেকৰ জৰিয়তে 7 দিনৰ ভিতৰত কঠোৰৰ পৰা কঠোৰতম শাস্তি দিবৰ কাৰণে আহ্বান জনাইছোঁ। চাওক, এই ঘটনা অসমতে নহয়, সমগ্ৰ ভাৰতবৰ্ষত এতিয়া নাৰীৰ সুৰক্ষা নাইকিয়া হৈছে। আমাৰ অসমত গোটেই ভাৰতবৰ্ষৰ ভিতৰত আমাৰ অসমখন হৈছে নাৰী ধৰ্ষণ নাৰী হত্যাৰ ক্ষেত্ৰত দ্বিতীয় স্থানত। এই ঘটনা এইকাৰণেই হ'বলৈ পাইছে যে গৃহ বিভাগ আৰু পুলিচ প্ৰশাসন অতিশয় দুৰ্বল হৈ পৰিছে। যিদিনাখনেই গৃহ বিভাগে জোনমণি ৰাভাৰ জীৱনক ৰক্ষা কৰিব নোৱাৰিলে, মাননীয় মুখ্যমন্ত্ৰীয়ে নিজৰ গৃহ বিভাগৰ শাসনভাৰ নিজৰ হাতলৈ আনিলে, সেই তেতিয়াৰ পৰাই আমাৰ এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ আহিছে। কিয়নো আজিকালি পুলিচ প্ৰশাসনে একো কৰিব নোৱাৰে, এওঁলোকৰ হাতৰ পৰা যিবিলাক পাৱাৰ আছিলে, যিবিলাক এওঁলোকে অপৰাধীক শাস্তি দিয়াৰ এওঁলোকৰ পাৱাৰ আছিলে, এই সকলোবিলাক এতিয়া মুখ্যমন্ত্ৰীয়ে নিজৰ হাতৰ মুঠিত তুলি লোৱাৰ কাৰণে এতিয়া অপৰাধীয়ে কালৈকো পুলিচ প্ৰশাসনলৈ ভয় নকৰা হৈছে। সেইকাৰণে নাৰীক সুৰক্ষা দিব নোৱাৰা এই মুখ্যমন্ত্ৰীক আমি আজি ধেমাজি জিলা মহিলা কংগ্ৰেছ ফালৰ পৰা অতি শীঘ্ৰে নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰিবলৈ আমি দাবী জনাইছো। মই শ্ৰীমতী পদুমিতাইত ধেমাজি জিলা মহিলা কংগ্ৰেছৰ সভানেত্ৰী। পোনপ্ৰথমে মই মোৰ সাংবাদিক বন্ধুসকললৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, লগতে আজিৰ সভাত উপস্থিত হৈ পেলাই সহায় সহযোগ আগবঢ়োৱা ধেমাজি জিলা কংগ্ৰেছৰ সভাপতি ভাস্কৰ দৰা, লগতে ধেমাজি জিলা কংগ্ৰেছৰ সকলো বিষয়ববীয়া, লগতে মোৰ সহকৰ্মী সকলো মহিলা কৰ্মীসকলক আন্তৰিক চেনেহ যাচিছোঁ। আজি আপোনালোকক ইয়ালৈ মাতি অনা, নিমন্ত্ৰণ কৰি অনাৰ মোৰ উদ্দেশ্যটো হৈছে, ইতিমধ্যে আপোনালোকে গম পাইছে যে আমাৰ অসমত ধাৰাবাহিকভাৱে ধৰ্ষণ আৰু হত্যাৰ ঘটনা সংঘটিত হৈ আহিছে। এই হত্যা কৰা অপৰাধীসকলক আমাৰ সন্মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হিন্দু আৰু মুছলমানৰ মাজত বিভাগ কৰিব বিচাৰিছে। তাৰ প্ৰতিবাদতে আমি আজি আপোনালোকক সম্বোধন কৰিছোঁ, কিয়নো অপৰাধীৰ কোনো ধৰ্ম বা জাতি নাই। অপৰাধী ধৰ্ষণকাৰীয়ে অপৰাধী অপৰাধী, আমি হিন্দুৱেই হওক মুছলমানেই হওক, সকলো ধৰণৰ অপৰাধীক দৃষ্টান্তমূলকভাৱে ফাষ্ট ট্ৰেকৰ জৰিয়তে 7 দিনৰ ভিতৰত কঠোৰৰ পৰা কঠোৰতম শাস্তি দিবৰ কাৰণে আহ্বান জনাইছো। চাওক, এই ঘটনা অসমতে নহয়, সমগ্ৰ ভাৰতবৰ্ষত এতিয়া নাৰীৰ সুৰক্ষা নাইকিয়া হৈছে। আমাৰ অসমত গোটেই ভাৰতবৰ্ষৰ ভিতৰত আমাৰ অসমখন হৈছে নাৰী ধৰ্ষণ নাৰী হত্যাৰ ক্ষেত্ৰত দ্বিতীয় স্থানত। এই ঘটনা এইকাৰণেই হ'বলৈ পাইছে যে গৃহ বিভাগ আৰু পুলিচ প্ৰশাসন অতিশয় দুৰ্বল হৈ পৰিছে। যিদিনাখনেই গৃহ বিভাগে জোনমণি ৰাভাৰ জীৱনক ৰক্ষা কৰিব নোৱাৰিলে, মাননীয় মুখ্যমন্ত্ৰীয়ে নিজৰ গৃহ বিভাগৰ শাসনভাৰ নিজৰ হাতলৈ আনিলে, সেই তেতিয়াৰ পৰাই আমাৰ এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ আহিছে। কিয়নো আজিকালি পুলিচ প্ৰশাসনে একো কৰিব নোৱাৰে, এওঁলোকৰ হাতৰ পৰা যিবিলাক পাৱাৰ আছিলে, যিবিলাক এওঁলোকে অপৰাধীক শাস্তি দিয়াৰ এওঁলোকৰ পাৱাৰ আছিলে, এই সকলোবিলাক এতিয়া মুখ্যমন্ত্ৰীয়ে নিজৰ হাতৰ মুঠিত তুলি লোৱাৰ কাৰণে এতিয়া অপৰাধীয়ে কালৈকো পুলিচ প্ৰশাসনলৈ ভয় নকৰা হৈছে। সেইকাৰণে নাৰীক সুৰক্ষা দিব নোৱাৰা এই মুখ্যমন্ত্ৰীক আমি আজি ধেমাজি জিলা মহিলা কংগ্ৰেছ ফালৰ পৰা অতি শীঘ্ৰে নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰিবলৈ আমি দাবী জনাইছোঁ।